Hello everyone. আজি মোৰ লগত Nikon Z50 এটা mirrorless আছে। এই ভিডিঅ'টো জাস্ট মই এই কেমেৰাটোৰ আনবক্সিংয়ে কৰিম। এইটো আনবক্সিং কৰাৰ পিছত 2 দিন মই ইউজ কৰোঁ। 2 দিন ইউজ কৰি ইয়াৰ ISO পাৰফৰ্মেন্স কেনেকুৱা, ফটো মানে কোৱালিটি কেনেকুৱা, বেটাৰী পাৰফৰ্মেন্স কেনেকুৱা, ভিডিঅ' কৰিলে কেনেকুৱা হয়, গোটেইখিনি 2 দিন মই কৰি লওঁ। কৰি পেলাই 2 দিনৰ পিছত আৰু এটা ভিডিঅ' আপলোড কৰিম এই কেমেৰাটোৰ ওপৰত। তো হকচোন মই আজি আনবক্স কৰোঁ এইটো। তাৰ আগতে মই দামটো এবাৰ চাই দিওঁ। Z50 MRP 72,995 rupees বডি। যদি ইয়াৰ লগত এখন কিট আহে 1650, মই কিটখন এতিয়ালৈ দেখাই নাই, খুলিমহে। 85,995 আহে। নাইবা যদি বডিৰ লগত 1650খন আৰু লগত বোলে 250 বুলি এখন লেন্স আছে, সেইখন যদি কিনিম বুলি ভাবে তেতিয়া 1,05,000 আহে। দুটা অপশ্যন আহে। বডি ভিতৰত 64 GB মেমৰি কাৰ্ড এখন আছে, 2 GB 2 years ৱাৰেণ্টি। ওকে, ইয়াৰ ভিতৰত এখন আহিছে, এখনটো বঢ়িয়া কাৰ্ড, মেনুৱেল। ওকে, এইটো কি আছে, USB কেবল, চাৰ্জাৰ, ষ্টাইপডাল। ওকে, লেন্সখন বঢ়িয়া, একদম সৰু, চিৰিয়াছলি বহুত বেছিয়ে সৰু, মানে একদম কম্পেক্ট। মই এখন ইউজ কৰা নাই, ইউজ কৰি পঢ়িলে জনাম ইয়াৰ আউটপুট কেনেকুৱা হয়। 100% ক্ৰপ কৰি পেলাই ফটো আপলোড কৰিম মই। বঢ়িয়া, লেন্সখন দেখিয়ে ভাল লাগিছে, একদম জাষ্ট বডি, বেটাৰী। একদম লাইট ৱেইট, বঢ়িয়া। লেন্সখন আগতে লগাই লওঁ। এটা কথা মনত ৰাখিব, যেতিয়া বেটাৰী লাগি থাকে আৰু যদি অন হৈ থাকে কেমেৰাটো, লেন্স যাতে খোলা খুলি নকৰে কেতিয়াও। তো এইটো পইণ্ট আমি ইয়াত লগাম। চিৰিয়াছলি বহুত মানে কমবেক হয় কেমেৰাটো। বেটাৰীটো ইয়াত লগাম। $64 GB মেমৰি আহি আছে, 170 Mbps। ভাল মেমৰি কাৰ্ড এখন। এখনৰটো এক্সট্ৰাকৈ কিনিব গ'লে এখন 4K ৰেকৰ্ডিঙৰ কাৰ্ড হয় একচুৱেলি। আৰু চেণ্ডিক্সৰ ব্লেক কালাৰ কাৰ্ডকেইখন বহুত ভাল কোৱালিটি হয়, লাষ্টিং ভাল। অ'কে, অটো মোডত আছে, মই মেনুৱেল কৰি লওঁ। বঢ়িয়া, একদম কম্পেক্ট হয় কেমেৰাটো, দেখিটো মোৰ ভাল লাগিছে। HDMI পৰ্ট আছে, তাৰপিছত এক্সট্ৰা মাইক লগাবলৈ কাৰণে জেগা আছে, ফ্লেছ আছে, ইনবিল্ট ফ্লেছ আছে। ইয়াত দুটা ছুইচ দিয়া আছে। এইটো আমি কি কৰিব পাৰোঁ, ছেটিংছত গৈ পেলাই কিবা শ্বৰ্টকাট, যেতিয়া যাৰ সুবিধা, কোনোবাই বোলে হোৱাইট বেলেঞ্চ ৰাখিলে ইয়াত, নাইবা ISO কিবা কিবি যি মন যায় এইটো ৰাখিব পৰা যাব। ISO এনেই এক্সট্ৰা বটন এটা আছেই। বঢ়িয়া। ফাৰ্ষ্টলি ক'ব গ'লে লেন্সখন একদম কম্পেক্ট। মইতো সাজেষ্ট কৰিম এই কেমেৰাটোক যোনখিনি মানুহে
হবি হিচাপে ফটোগ্ৰাফি কৰি আছে, এটা মোক ভাল কেমেৰা লাগে, ভাল কোৱালিটি কেমেৰা লাগে কম দামত, ৰাইডত যায় কিবা যায়, কাৰণ ইয়াত অপশ্যন বহুত আছে, শ্বুটিং হয়, ভিডিঅ' মোডত 120 ফ্ৰেমছলৈকে পাৰ ছেকেণ্ড আছে। কিন্তু আজি এই ভিডিঅ'টোত ইমান ডিটেইলছত নকওঁ, জাষ্ট মই কেমেৰাটো আনবক্সিং দেখালোঁ। মোৰ বহুত ভাল লাগিছে কেমেৰাটো, 2 দিন ইউজ কৰোঁ মই, 2 দিন ইউজ কৰি ইয়াৰ ISO পাৰফৰ্মেঞ্চ, ল' লাইট কোৱালিটি কেনেকুৱা হয়, ভিডিঅ' পাৰফৰ্মেঞ্চ কেনেকুৱা হয়, শ্ল' মোশ্যন যিহেতু দিয়া আছে 120 ফ্ৰেম পাৰ ছেকেণ্ড, শ্ল' মোশ্যন কেনেকুৱা হয়, সেইখিনি যদি আপোনালোকে ভাল পায় তেতিয়াহে আপোনালোকে কেমেৰাটো কিনিব। আৰু এই কেমেৰাটো মই ছাজেষ্ট কৰিম, ৰিকমেণ্ড কৰিম যোনখিনিয়ে বাইকাৰে বাইক ৰাইড কৰিবলৈ যায়, আহি পেলাই ভিডিঅ' এটা বনাব খোজে। এতিয়া ৰাইড এটাত গ'লেতো ডাঙৰ কেমেৰা এটা লৈ গ'লে আমাৰ বহুত প্ৰব্লেম হয়তো, কম্পেক্ট একদম কম্পেক্ট মানে চিৰিয়াছলি বহুত কম্পেক্ট, চিৰিয়াছলি মোৰ লেন্সখন চবতছে বেছি ভাল লাগিছে। আৰু ইয়াৰ লগত 16mm পৰা 50mm আহিছে। একচুৱেলি আমি যেতিয়া এটা বাহিৰত ফুৰিবলৈ যাওঁ আমাৰ সদায় ৱাইড লেন্সে লাগে, 16mm মানেতো বহুত পূৰা একদম ৱাইডকৈ ফটোখন পাম আমি। মই এখন 16 ভবা নাছিলোঁ, মই 18 মান বুলি ভাবি আছিলোঁ, কাৰণ 18 থাকেই, কিন্তু 16 দিয়াৰ কাৰণে মই চিৰিয়াছলি বহুত ভাল পাইছোঁ এই পইণ্টটো 16mm। তো মই কালি শ্বুট কৰোঁ, অলপ শ্বুট কৰি পেলাই ফটো কোৱালিটি চাবলৈ ট্ৰাই কৰিম আৰু ISO পাৰফৰ্মেঞ্চ দেখাম। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। জাষ্ট এইটো এটা আনবক্সিং ভিডিঅ' আছিলে। যদি আপোনালোকে নিকন কিবা কেমেৰা কিনিব খোজে, মোক মোৰ নাম্বাৰটো দিয়াই আছে চেনেলত, পাৰ্চনেলি মোক ইনবক্স কৰিব পাৰে, ক'ত কিনিব লাগে, মোৰ থ্ৰুদি কিনিলে কিবা এটা ডিছকাউণ্ট পাব আপোনালোকে এক্সট্ৰাকৈ। মই যিমানখিনি পাৰোঁ, এতিয়া MRP যিমান আছে সেইটো MRP আছে আপোনাৰ বডি 72,995। মই ট্ৰাই কৰিম ডিছকাউণ্ট দিবলৈ মোৰ থ্ৰুদি। কিনিব হ'লে মোক কণ্টেক্ট কৰিলে হ'ল, মই নাম্বাৰ ৰেফাৰ কৰিম আপোনালোকৰ নাম সৈতে, যাতে আপোনালোকে ডিছকাউণ্ট এটা পায়। থেংক ইউ ছ' মাছ। তো 2 দিন পিছত মই এটা ভিডিঅ' বনাই আছোঁ, এই কেমেৰাটো ডিটেইলছ লৈ পেলাই চাব আশা কৰোঁ। থেংক ইউ।